আজির ভিডিওৰ ফার্স্ট কোয়েশ্চনটো হৈছে থাইৰক্সিনৰ অভাৱত কি ৰোগ হয়? শুদ্ধ উত্তৰটো হৈছে বি গৰল ৰোগ। থাইৰক্সিনৰ অভাৱত গৰল ৰোগ হয়, বিটো হৈছে শুদ্ধ উত্তৰ। পিছৰ কোয়েশ্চনটো হৈছে কলাজৰ সৃষ্টি কৰা জীৱটো কি? শুদ্ধ উত্তৰটো হৈছে অপচন এ লেচমেনিয়া। কলাজৰ সৃষ্টি কৰা জীৱটো হৈছে লেচমেনিয়া, এটো হৈছে শুদ্ধ উত্তৰ। পিছৰ কোয়েশ্চনটো হৈছে পদাৰ্থৰ চতুৰ্থ অৱস্থাটোক কি বুলি কোৱা হয়? তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে বি, অপচন বি দি আছে প্লাজমা। পদাৰ্থৰ চতুৰ্থ অৱস্থাটোক প্লাজমা বুলি কোৱা হয়, বিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট, কোনবিধ কয়লাই সৰ্বাধিক শক্তিৰ যোগান ধৰে? শুদ্ধ উত্তৰটো হৈছে এ, অপচন এত দি আছে এন্থ্ৰাচাইট। এন্থ্ৰাচাইট কয়লাই সৰ্বাধিক শক্তিৰ যোগান ধৰে, এইটো হৈছে শুদ্ধ উত্তৰ। পিছৰ কোৱেশ্যনটো হৈছে তলৰ কোনটো বিদ্যুতৰ সুপৰিবাহী? শুদ্ধ উত্তৰটো হৈছে চি, অপচন চিত দি আছে গ্ৰেফাইট। গ্ৰেফাইট হৈছে বিদ্যুতৰ সুপৰিবাহী, চিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কোৱেশ্যনটো হৈছে সূৰ্যৰ অতিবেঙুনীয়া ৰশ্মিক পৃথিৱীলৈ অহাত কোনে বাধা দিয়ে? তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে বি, অপচন বি দি আছে অজন গেছ। সূৰ্যৰ অতিবেঙুনীয়া ৰশ্মিক পৃথিৱীলৈ অহাত অজন গেছে বাধা দিয়ে, বিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কোৱেশ্যনটো হৈছে ইলেক্ট্ৰিক বাল্বৰ ফিলামেণ্টডাল কিহেৰে বনোৱা হয়? তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে এ, অপচন এত দি আছে টাংষ্টেন। ইলেক্ট্ৰিক বাল্বৰ ফিলামেণ্টডাল টাংষ্টেনেৰে বনোৱা হয়, এইটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কোৱেশ্যনটো হৈছে ৰিয়াৰ ভিউ মিৰৰখন কি? তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে এ, অপচন এত দি আছে উত্তল। ৰিয়াৰ ভিউ মিৰৰখন হ'ল উত্তল, এইটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কোৱেশ্যনটো হৈছে লেন্স তৈয়াৰ কৰিবলৈ তলৰ কোনটো ব্যৱহাৰ কৰা হয়? শুদ্ধ উত্তৰটো হৈছে ডি, অপচন ডিত দি আছে ফ্লিণ্ট গ্লাছ। লেন্স তৈয়াৰ কৰিবলৈ ফ্লিণ্ট গ্লাছ ব্যৱহাৰ কৰা হয়, ডিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কোৱেশ্যনটো হৈছে নিম্নলিখিত কোনটো আটাইতকৈ সক্ৰিয় ধাতু? শুদ্ধ উত্তৰটো হৈছে বি, পটেছিয়াম হৈছে আটাইতকৈ সক্ৰিয় ধাতু, বিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কোৱেশ্যনটো হৈছে তলত উল্লেখিত কোনটো আম্লিক বৰষুণৰ কাৰণ? শুদ্ধ উত্তৰটো হৈছে চি, অপচন চিত দি আছে নাইট্ৰজেন আৰু ছালফাৰৰ অক্সাইডসমূহ। নাইট্ৰজেন আৰু ছালফাৰৰ অক্সাইডসমূহ হৈছে আম্লিক বৰষুণৰ কাৰণ, চিটো হৈছে শুদ্ধ উত্তৰ। পিছৰ কোৱেশ্যনটো হৈছে তলৰ কোনটোৱে অজন স্তৰৰ অৱক্ষয়ক অধিক প্ৰভাৱিত কৰে? শুদ্ধ উত্তৰটো হৈছে অপচন ডি, ক্লৰ'ফ্লৰ' কাৰ্বন। ক্লৰ'ফ্লৰ' কাৰ্বনে অজন স্তৰৰ অৱক্ষয়ক অধিক প্ৰভাৱিত কৰে, ডিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কোৱেশ্যনটো হৈছে সাগৰত ডুব গৈ থকা বস্তু বিচৰাৰ বাবে ব্যৱহাৰ কৰা যন্ত্ৰটো কি? তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে চি, অপচন চিত দি আছে ছনাৰ। সাগৰত ডুব গৈ থকা বস্তু বিচৰাৰ বাবে ব্যৱহাৰ কৰা যন্ত্ৰটো হৈছে ছনাৰ, চিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কোৱেশ্যনটো হৈছে আটাইতকৈ গধুৰ ধাতুবিধ কি? তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে ডি, অস্মিয়াম। আটাইতকৈ গধুৰ ধাতুবিধ হৈছে অস্মিয়াম, ডিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কোৱেশ্যনটো হৈছে চকুৰ লেন্সৰ পিছফালে থকা পৰ্দাখনক কি বুলি কোৱা হয়? তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে বি, অপচন বি দি আছে অক্ষিপট। চকুৰ লেন্সৰ পিছফালে থকা পৰ্দাখনক অক্ষিপট বুলি কোৱা হয়, বিটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কোৱেশ্যনটো হৈছে তলৰ কোনটো ধাতু আটাইতকৈ কম তাপৰ পৰিবাহী? শুদ্ধ উত্তৰটো হৈছে অপচন এ, লেড। লেড বা সি ধাতুৱে হৈছে আটাইতকৈ কম তাপৰ পৰিবাহী, এইটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কোৱেশ্যনটো হৈছে মেচন কণা ক'ত পোৱা যায়? তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে বি, অপচন বি দি আছে মহাজাগতিক ৰশ্মি। মেচন কণা মহাজাগতিক ৰশ্মিত পোৱা যায়, বিটোৱে হৈছে শুদ্ধ উত্তৰ।
নেক্সট অর্থাৎ আজির ভিডিওর শেষর কুয়েশনটি হৈছে আটাইতকৈ পাতল ধাতুবিধ কি? অপশন এ সোডিয়াম, বি লিথিয়াম, সি ক্যালসিয়াম, ডি সাইডানিয়াম। এই প্রশ্নটি মই আপনার মাজলৈ আগবাইছো। আপনাদের প্লিজ এই প্রশ্নটির উত্তর মোক তলর কমেন্ট সেকশনত কমেন্ট করে জানাব। যদিহে ভিডিওটি চাই ভাল পাইছে অথবা এনে ধরনের প্রশ্ন উত্তরের আপনার উপকৃত হম বলে ভাবিছে তেনেহলে প্লিজ ভিডিওটি লাইক করিব, শেয়ার করিব, কমেন্ট করিব। আর যদি এতিয়ালৈকে চ্যানেলটি সাবস্ক্রাইব করা নাই তেনেহলে প্লিজ চ্যানেলটি সাবস্ক্রাইব করার লগতে বেল আইকনটো প্রেস করে অল করে রাখিব, যাতে আমি দিয়া প্রতিটি ভিডিওই আপনাদের নিয়মিতভাবে পাই থাকিব পারে। মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিও। আজিৰ এই ভিডিওটো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।